Hello friends, মোৰ চেনেল Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি চাম কেনেকৈ আমি অসম পুলিচত মুকলি হোৱা সাব ইন্সপেক্টৰ পোষ্টত অনলাইন এপ্লাই কৰিব পাৰো। মই স্টেপ বাই স্টেপ গুটেইখিনি দেখুৱাই দিম, সো অকনো স্কিপ নকৰাকৈ চাই থাকিব এই ভিডিওটো। So friends, অসম পুলিচত মুকলি হোৱা এই 130টা সাব ইন্সপেক্টৰ পোষ্টত অনলাইন এপ্লাই কৰিবলৈ প্ৰথমতে আমি যাব লাগিব আমাৰ যিকোনো এটা ব্ৰাউজাৰত। মই কৈছো ক্ৰোম ব্ৰাউজাৰত আৰু ইয়াৰ এড্ৰেছ বাৰত টাইপ কৰিছো assamtechinfo.in। ওকে, সো assamtechinfo.in টাইপ কৰাৰ লগে লগে ৱেবসাইটটো খুল খাব আৰু গভৰ্ণমেণ্ট জব সেকশনত আপোনালোকে যেটো প্ৰথম পোষ্ট দেখিবলৈ পাব, চাওক অসম পুলিচত পদ খালি 130টা সাব ইন্সপেক্টৰ ইউবি আৰু লাষ্ট ডেটটো হৈছে 17 মে 2018। ওকে, সো হেইটো আপোনালোকে ক্লিক কৰিব। আৰু এই পোষ্টৰ ওপৰত মই আগতে এটা ভিডিও বনাইছো, যদি আপোনালোকে ভিডিওটো চোৱা নাই তেন্তে চাই ল'ব। সো মই আজি বিশেষ কৈ নাথাকো, জাস্ট আপোনালোকক দেখুৱাম কেনেকৈ আমি অনলাইন এপ্লাই কৰিব লাগে। ওকে, সো আপোনালোকে যদি ভিডিওটো চোৱা নাই এবাৰ চাই ল'ব, মই ডেসক্ৰিপচনত ভিডিওটো দি দিম। সো স্ক্ৰল কৰিব, স্ক্ৰল কৰি তলত আপোনালোকে এটা অনলাইন এপ্লাই কৰা লিংক পাব। চাওক ফৰ অনলাইন এপ্লাই ক্লিক হিয়াৰ, ইয়াতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে নতুন এটা ৱেবসাইট খুল খাব অসম পুলিচৰ আৰু ইয়াত প্ৰথমতে আপোনালোকে কিছুমান ইনষ্ট্ৰাকচন দেখিবলৈ পাব। ঠিক আছে, সো ইনষ্ট্ৰাকচনখিনি আপোনালোকে ভালকৈ চাই ল'ব। চাওক প্ৰথমতে আপোনালোকক কৈছে গুগল ক্ৰোম, মজিলা ফায়াৰফক্স নাইবা ইণ্টাৰনেট এক্সপ্ল'ৰাৰত আপোনালোকক এই ৱেবসাইটটো খুলিব দিছে। নেক্সট চাওক যিবিলাক ৰেড মাৰ্কছ থাকিব সেইবিলাক মেণ্ডেটৰী ফিল হয়, সেইবিলাক আপোনালোকে ফিল আপ কৰিব লাগিব। ওকে, তাৰপিছত ইয়াতে কিছুমান আৰু ধৰি দিছে। চাওক আপোনালোকে এটা OTP লাভ কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত, সেই OTPটো আপোনালোকৰ মোবাইল নাম্বাৰটো ভেৰিফাই হ'ব, এইখিনি গোটেইখিনি লিখা আছে। লগতে আৰু যেতিয়া আপোনালোকে ফৰ্মখন ফিল আপ কৰি থাকিব সেইখিনি সময়ত যিখন পেজ আছে সেইখন ৰিফ্ৰেছ বা ৰিলোড নকৰিব। ওকে, আৰু আপোনালোকে কি ডকুমেণ্টছ প্ৰভাইড কৰিব লাগিব, ডকুমেণ্টছখিনি চাই লওক। প্ৰথমতে আপোনালোক লাগিব এখন পাছপোৰ্ট সাইজ ফটো, JPG ফৰ্মেট হ'ব লাগিব আৰু যেটো সাইজ হ'ব, সাইজটো হ'ব 15 KB পৰা 50 KB ভিতৰত। ওকে, আৰু যেটো ডাইমেনশন আছে সেইটো আপোনালোকে চাই লওক, 3.5 × 4.5 cm নাইবা 350 × 450 পিক্সেলত ফটোখন হ'ব লাগিব। ওকে, আৰু নেক্সট 2 নম্বৰত চাওক আপোনালোকৰ যেটো সিগনেচাৰ সেইটো হ'ব লাগিব JPG ফৰ্মেটত আৰু সাইজ হ'ব লাগিব 4 KB পৰা 20 KB ভিতৰত। ওকে, আৰু এজ প্ৰুফ হিচাপে HSLCৰ এডমিট কাৰ্ডখন দিব লাগিব আৰু সেইটো JPG ফৰ্মেটত হ'ব লাগিব আৰু লগতে যেটো সাইজ হ'ব লাগিব 80 KB পৰা 100 KB ভিতৰত হ'ব লাগিব আৰু গ্ৰেজুৱেচনৰ পাছ চাৰ্টিফিকেটখন লাগিব আৰু সেইখন JPG ফৰ্মেটত হ'ব লাগিব আৰু সাইজটো হ'ব লাগিব 80 KB পৰা 100 KB ভিতৰত। আৰু যিখন আপোনালোকে কাষ্ট চাৰ্টিফিকেট প্ৰভাইড কৰিব লাগিব OBC, MOBC, SC, ST, STP কেণ্ডিডেটে তেখেতসকলৰ যিখন কাষ্ট চাৰ্টিফিকেট সেইখন হ'ব লাগিব JPG ফৰ্মেটত আৰু সাইজটো হ'ব লাগিব 80 KB পৰা 100 KB ভিতৰত। ঠিক আছে, আৰু কেণ্ডিডেটসকলে যেতিয়া এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব তাৰ পিছত আপোনালোকে ফাইনেল সাবমিশন কৰাৰ আগতে আপোনালোকে এবাৰ ৰিভিউ কৰি চাব পাৰিব। আপোনালোকে যদি কিবা এডিট কৰিব খোজে তাৰপিছত এডিট কৰিব পাৰে, কিন্তু যেতিয়া আপোনালোকে ফাইনেল সাবমিট কৰি দিব তাৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন এডিট কৰিব নোৱাৰে। গতিকে ফাইনেল সাবমিট কৰাৰ আগতে আপোনালোকে গোটেইখিনি ভালকৈ চাই ল'ব ঠিক ঠাক আছে না নাই। তাৰপিছত আপোনালোকে এখন ফাইনেল সাবমিট কৰাৰ পিছত এখন একনলেজমেণ্ট ফৰ্ম পাব, সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰাই ল'ব। ওকে, সো মই এতিয়া দেখুৱাম কেনেকৈ আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ চাওক ইয়াতে প্ৰথমতে আপোনালোকৰ ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম দিব লাগিব। তাৰপিছত এটা ভেলিড মোবাইল নাম্বাৰ দিব লাগিব, ইয়াতে ইমেইল ID এটা লাগিব। তাৰপিছত আপোনালোকে এটা পাছৱৰ্ড জেনেৰেট কৰিব লাগিব। ঠিক আছে, যিকোনো এটা পাছৱৰ্ড দি দিব ইয়াতে, তাৰপিছত পাছৱৰ্ডটো কনফাৰ্ম কৰিব। তাৰপিছত ইয়াতে এটা কেপচা আছে, চাওক ইয়াতে এটা নাম্বাৰ আছে 5696। ইয়াতে আপোনালোকে বেলেগ বেলেগ দেখা পাব, ইয়াতে যি দেখা পায় এইখিনিত সেইটো ইয়াত এণ্টাৰ কৰিব। ওকে, এণ্টাৰ কৰি উঠি সাবমিটত ক্লিক কৰি দিব আৰু সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকে যেটো ইমেইল এড্ৰেছ দিছে তাত এটা ভেৰিফিকেশ্যন লিংক যাব, তাত গৈ আপোনালোকে এই লিংকটো এক্টিভ কৰাব লাগিব। ঠিক আছে, আৰু ইয়াতে এটা কথা উল্লেখ আছে যে এই যেটো কনফাৰ্মেশ্যন মেইল আছে সেইটো আপোনালোকে ইনবক্সত লাভ নকৰিব পাৰে। যদি আপোনালোকে ইনবক্সত মেইলটো পোৱা নাই তেতিয়াহ'লে আপোনালোকে স্পেম ফোল্ডাৰত চাব পাৰে, তেতিয়াহ'লে আপোনালোকে মেইলটো লাভ কৰিব। ঠিক আছে, সো মই মোৰ ইমেইলটো খুলি ল'লোঁ আৰু ইনবক্সত চালোঁ, ইয়াতে কোনো ধৰণৰ মেইল নাই, কনফাৰ্মেশ্যন মেইল। তাৰপিছত মই তলত যাম, তলত গৈ চাওক ইয়াতে মোৰত ক্লিক কৰিব। মোৰত ক্লিক কৰাৰ লগে লগে ইয়াতে স্পেম বুলি এটা ফোল্ডাৰ আছে, স্পেম ফোল্ডাৰত 91টা মেছেজ সোমাইছে আৰু ইয়াতে মই ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে চাওক কনফাৰ্মেশ্যন লিংক বুলি এটা মেছেজ আহি গৈছে। সো আপোনালোকে যদি ইনবক্সত নাপায় তেন্তে ভয় নাখাব, স্পেম ফোল্ডাৰত আপোনালোকে সেই মেছেজটো পাই যাব। ওকে, সো ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে চাওক মোৰ গোটেইখিনি ডিটেইলছ আহি গৈছে। তাৰপিছত ইয়াতে এটা লিংক পাব, এই লিংকটোত আপোনালোকে ক্লিক কৰি একাউণ্টটো এক্টিভেট কৰাই ল'ব। ওকে, সো মই ইয়াত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে চাওক মোৰ
যেটো ইমেইল আছিল হেতু ভেৰিফাই হৈ গল এতিয়া ভেৰিফাই হ'ব মোৰ মোবাইল নাম্বাৰটো ওকে মোৰ মোবাইল নম্বৰত এটা OTP আহিব যেটো মই ইয়াত এন্টাৰ কৰিব লাগিব ঠিক সো মই যেটো OTP লাভ কৰিছো হেতু মই এতিয়া এন্টাৰ কৰিম 905781 ওকে সো মই এইটো OTP লাভ কৰিছো আৰু OTP টো লাভ কৰাৰ পিছত ইয়াত সাবমিটত ক্লিক কৰিম সো মোৰ যেটো মোবাইল নম্বৰ আছে হেতু ভেৰিফাই হৈ গল আৰু মোৰ যেটো ইমেইল আইডি আছে হেতু মোৰ ভেৰিফাই হৈ গল এতিয়া মই মোৰ মোবাইল নম্বৰ বা ইমেইল আইডি আৰু মোৰ পাসওয়াৰ্ডটো ব্যৱহাৰ কৰি লগইন কৰিব লাগিব ঠিক আছে মই মোৰ ইমেইল আইডিটো দি দিছো ইয়াতে মোৰ পাসওয়াৰ্ডটো হৈ গল ইমেইল আইডি আৰু পাসওয়াৰ্ড দি ইয়াত লগইনত ক্লিক কৰিম আৰু লগইনত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাইছে আৰু ইয়াত লিখা আছে ওয়েলকাম টু ইওর ড্যাশবোর্ড ওকে আৰু ইয়াত লিখা আছে যে আপোনালোকে এই পেজটো স্মাৰ্টফোনত নখুলিব স্মাৰ্টফোনত আপোনালোকে ব্ৰাউজ কৰিব নোৱাৰিব কিন্তু এনেকুৱা কোনো কথা নাই আপোনালোকে স্মাৰ্টফোনতো এই জবটোত অতি সহজে এপ্লাই কৰিব পাৰিব আপোনালোকে এন্ড্ৰইড ফোনতো গুটেখিনি কাম হৈ যাব গুটেখিনি অতি সহজে কৰিব পাৰিব তাৰ পিছত চাও ইয়াতে আপোনালোকে যেহেতু আমি অনলাইন এপ্লাই কৰিম অনলাইন এপ্লাইত ক্লিক কৰিব লাগিব আপোনালোকে যদি এপ্লিকেশন ফৰ্মখন চাব খুজে ইন ফিউচাৰ এটা হলে ভিউৰ এপ্লিকেশনত ক্লিক কৰিলে এপ্লিকেশন ফৰ্মখন চাব পাৰে ওকে আৰু যেতিয়া এডমিট প্ৰভাইড কৰিব আপোনালোকৰ এই ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটোৱে কামত আহিব এডমিট কাৰ্ডখন ডাউনলোড কৰিব সো এই ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো মনত ৰাখিব ওকে সো আমি এতিয়া অনলাইন এপ্লাই কৰিম সো অনলাইন এপ্লাইত ক্লিক কৰিলো এপ্লাই অনলাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন পেজ দেখা পাব আৰু এই পেজখনতে আপোনালোকে স্টেপ বাই স্টেপ গুটেখিনি কমপ্লিট কৰিব লাগিব ঠিক আছে প্ৰথম স্টেপত চাও পোষ্ট ডিটেইলছ দিব লাগিব সেকেন্ড স্টেপত আপোনালোকে পাৰ্সোনাল ডিটেইলছ দিব লাগিব থাৰ্ড স্টেপত আপোনালোকে দিব লাগিব আপোনালোকৰ ডকুমেন্টছখিনি আপলোড তাৰ পিছত ফোৰ্থ স্টেপত ৰিভিউ এপ্লিকেশন ফৰ্ম ফোৰ্থ স্টেপত আপোনালোকে ফাইনেল সাবমিট কৰিব পাৰে ওকে আৰু ইয়াত চাও পোষ্ট এলিজিবিলিটি ক্ৰাইটেৰিয়া ইজ গিভেন বিলো আৰু যেটো এলিজিবিলিটি জেন্ডাৰ আছে বোথ পুৰুষ মহিলা উভয় এপ্লাই কৰিব পাৰে আৰু যেটো এলিজিবিলিটি কোৱালিফিকেশন আছে এনি গ্ৰেজুৱেট এপ্লাই কৰিব পাৰে আৰু যেটো পোষ্টৰ নাম আছে হেতু হৈছে সাব ইনস্পেক্টৰ UB ওকে এনেকুৱা ধৰণৰ ফৰ্ম আগতে আপোনালোকে পাইছে হয়তো আপোনালোকৰ মনত আছে যে PNRত যেতিয়া আপোনালোকে এপ্লাই কৰিছিল এনেকুৱা ধৰণৰ এখন ফৰ্ম আপোনালোকে দেখা পাইছিল ওকে সো বহুতে হয়তো গম পাইছে কেনেকৈ ফৰ্মখন ফিল আপ কৰিব লাগিব তাৰ পিছত মই দেখুৱাই দিছো সাব প্ৰথমতে আপোনালোকে ইয়াত জেন্ডাৰ সিলেক্ট কৰিব লাগিব মই সিলেক্ট কৰিলো মেল তাৰ পিছত ইয়াত education qualification graduate okay তাৰ পিছত next কৰিলো next কৰাৰ লগে লগে সেকেন্ড স্টেপ আহিব আৰু এই সেকেন্ড স্টেপতে মই মোৰ পাৰ্সোনাল ডিটেইলছ খিনি দিব লাগিব ঠিক আছে সো মোৰ নাম দি দিছো ফাৰ্ষ্ট নেম এন্টাৰ কৰি দিছো ফাৰ্ষ্ট নেম দিলো next মোৰ কাষ্ট দিলো জেনাৰেল মোৰ ডেট অফ বাৰ্থ 1992 আগষ্ট 24 so মোৰ ডেট অফ বাৰ্থ হৈছে 1992 আগষ্ট 24 ওকে কোনোবা যদি মোক উইশ কৰিব খুজে নেক্সট মোৰ বাৰ্থডে দেন কৰিব পাৰে সাক মোৰ ডেট অফ বাৰ্থটো এন্টাৰ কৰাৰ লগে লগে মোৰ বয়সটো ইয়াত আহি গৈছে আৰু তলত লিখা আহিছে যে মোৰ যেহেতু 25 বছৰ পাৰ হৈ গৈছে তেতিয়া সেই কাৰণে মই এই জবটোত এপ্লাই কৰিব নোৱাৰো ঠিক আছে কিন্তু মই আপোনালোকক দেখুৱাব লাগে সো মই ইয়াত মোৰ যেটো বয়স আছে হেতু মই এতিয়া কমাই লম সাক 95 কৰিলো নেক্সট আগষ্ট 24 ওকে সাক 22 বছৰ 4 মাহ 8 দিন অৰ্থাৎ মই এতিয়া মই এই জবটোত এপ্লাই কৰিব পাৰিম ওকে এটা ৰিলিজন দিলো ৰিলিজন মোৰ ইছলাম নেক্সট নেশনালিটি ইণ্ডিয়ান ওকে তাৰ পিছত মোৰ ইয়াতে এড্ৰেছটো দিব লাগিব ওকে সো মোৰ যেটো পাৰ্মানেন্ট এড্ৰেছ আছে পাৰ্মানেন্ট এড্ৰেছটো ইয়াত দি দিলো আৰু আপোনালোকৰ যদি পাৰ্মানেন্ট এড্ৰেছ আৰু কৰেসপন্ডেন্ট এড্ৰেছটো সেম হয় তেতিয়া হলে ইয়াতে যেটো বাটন আছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে দুটা সেম আহি যাব আৰু ইয়াতে আপোনালোকে গো নেক্সটত ক্লিক কৰিব পাৰে ওকে এখিনি কমপ্লিট হোৱাৰ পিছত গো নেক্সটত ক্লিক কৰি দিব তাৰ পিছত চাওক ইয়াতে আপোনালোকে পাসপোৰ্ট সাইজ ফটো সিগনেচাৰ HSLC এডমিট কাৰ্ড আৰু সাৰ্টিফিকেট অফ গ্ৰেজুৱেচন এই গুটেখিনি আপলোড কৰিব লাগিব আৰু ইয়াত গুটেখিনি সাইজ ধুনিয়া কৰি দেখুৱাই দিছে কি সাইজ লাগিব সো সেই সাইজ মতে আপোনালোকে আপোনালোকৰ ফটো আৰু ডকুমেন্টছখিনি ৰিসাইজ কৰি লব ওকে ফটো আৰু ডকুমেন্টছ ৰিসাইজ কৰাৰ ক্ষেত্ৰত মই বহুত কেইটা ভিডিও বনাইছো সেই ভিডিও কেইটা আপোনালোকে চাই লব অতি সহজে আপোনালোকে আপোনালোকৰ মোবাইলতে ফটো আৰু আপোনালোকৰ আদাৰ ডকুমেন্টছখিনি ৰিসাইজ কৰিব পাৰে গটিকে মোৰ যিখিনি ডকুমেন্টছ আপলোড কৰিব লগা আছে সেইখিনি মই এটা ফোল্ডাৰত লৈ লৈছো আপোনালোকে গুটেখিনি ডকুমেন্টছ ৰিসাইজ কৰি লৈ ফোল্ডাৰ এটাত লৈ লব ওকে সো মই এতিয়া ফটো আপলোড কৰিম তাৰ বাবে ব্ৰাউজ কৰিলো ব্ৰাউজ কৰি মোৰ যেটো ফটো আছে চাও এটো ফটো ইয়াত মই ওপেন কৰিলো ওকে আপলোড হৈ গল নেক্সট চাওক সিগনেচাৰটো মই মোৰ সিগনেচাৰটো আপলোড কৰিলো তাৰ পিছত নেক্সট HSLC এডমিট কাৰ্ড খন মই আপলোড কৰিলো তাৰ পিছত
মোৰ যিখন গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট সেইখন মই ইয়াত আপলোড কৰিম চাওক গোটেইখিনি আপলোড হৈ গ'ল ওকে গোটেইখিনি ডকুমেণ্টছ আপলোড কৰাৰ পিছত ইয়াতে যিটো গো নেক্সট বাটন আছে তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখন আপোনালোকে এবাৰ চাব পাৰে যদি ইয়াত কিবা শুদ্ধ কৰাব লগা আছে তেতিয়াহ'লে আপোনালোকে বেক কৰি শুদ্ধ কৰাব পাৰে ঠিক আছে আৰু চাওক গোটেইখিনি ঠিক আছে তেতিয়াহ'লে আপোনালোকে ফাইনেল সাবমিটত ক্লিক কৰিলে হ'ল ফাইনেল সাবমিটত ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যনখন সাবমিট হৈ যাব আৰু যদি কিবা শুদ্ধ কৰাব লগা আছে তেতিয়াহ'লে এইটো ষ্টেপটো কৰাই ল'ব কিন্তু ফাইনেল ষ্টেপ কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন একো চেঞ্জ কৰাব নোৱাৰিব ঠিক আছে আৰু যদি কিবা চেঞ্জ কৰাব লগা আছে তেতিয়াহ'লে গো প্ৰিভিয়াছত ক্লিক কৰিলে হ'ল আপোনালোকে গোটেইখিনি এডিট কৰিব পাৰে ওকে সো মোৰ যেহেতু গোটেইখিনি ঠিক ঠাক হৈ গৈছে সো মই ফাইনেল সাবমিটত ক্লিক কৰিম ফাইনেল সাবমিটত ক্লিক কৰাৰ লগে লগে মোক আৰু এবাৰ সুধিছে মই হসাই মই সাবমিট কৰিব খুজিছো নে সো মই ইয়েস সাবমিটত ক্লিক কৰিম আৰু চাওক মোৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছিল সেইখন সাকসেসফুলি সাবমিটেড হৈ গ'ল আৰু লগালগ মই লাভ কৰিছো এখন একনলেজমেন্ট ফৰ্ম আপোনালোকে যিখন একনলেজমেন্ট ফৰ্ম আছে সেইখন প্ৰিন্ট আউট কৰাই ল'ব ইন ফিউচাৰ যেতিয়া আপোনালোকৰ ডকুমেন্টছ ভেৰিফিকেশ্যন হ'ব তেতিয়া এইখন প্ৰয়োজন হ'ব ঠিক আছে সো আপোনালোকে যিকোনো কেফে বা প্ৰিন্ট আউট কৰা দোকানত গৈ আপোনালোকে এইখন প্ৰিন্ট আউট কৰাই ল'ব আৰু আপোনালোকে যদি মোবাইলত এপ্লাই কৰে তেতিয়াহ'লে এটা কাম কৰিব এটা চাওক ড্যাশবোৰ্ড বুলি আছে ড্যাশবোৰ্ডত যাব আপোনালোকে যেটো ফোন নাম্বাৰ যেটো পাসওয়াৰ্ড আছে সেই পাসওয়াৰ্ডৰে লগইন কৰাই ল'ব লগইন কৰাৰ পিছত আপোনালোকে চাওক ইয়াতে এটা দেখা পাব ভিউ ইউৰ এপ্লিকেশ্যন বুলি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন এপ্লিকেশ্যন আছে সেইখন আপোনালোকে চাব পাৰে আৰু ইয়াত আপোনালোকে চাওক ভিউ এণ্ড প্ৰিন্ট ইউৰ একনলেজমেন্ট ফৰ্ম ওকে সো ইয়াত ক্লিক কৰিলে হ'ল ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন একনলেজমেন্ট ফৰ্ম আছে সেইখন আহি যাব ইয়াৰ পৰা আপোনালোকে প্ৰিন্ট আউট কৰাই ল'ব পাৰে ওকে সো আপোনালোকে কেফেত গৈ বা যিকোনো প্ৰিন্ট আউট কৰা দোকানত গৈ এই ৱেবছাইটত লগইন কৰাই ল'ব তাৰ পিছত ভিউ এপ্লিকেশ্যনত ক্লিক কৰিলে আপোনালোকে এইখন একনলেজমেন্ট ফৰ্মখন পাই যাব সো ফ্ৰেন্ডছ এনেকৈ আমি অতি সহজে অসম পুলিচত মুকলি হোৱা 130টা সাব ইন্সপেক্টৰ পোষ্টত অনলাইন এপ্লাই কৰিব পাৰো বহুত সিম্পল হয় আপোনালোকে কম্পিউটাৰৰ জৰিয়তে কৰিব পাৰে নাইবা আপোনালোকে মোবাইলৰ জৰিয়তেও কৰিব পাৰে আৰু এই পোষ্টৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি এক্সেছ কৰিব পাৰে ওকে আৰু এই ভিডিঅ'টোৰ ৰিগাৰ্ডিং যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে কিবা যদি বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত সুধিব পাৰে নাইবা মোৰ ফেচবুক পেজ আসাম টেক ইনফোটো মোক আপোনালোকে মেছেজ কৰিব পাৰে ঠিক আছে আৰু মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকে সামান্য পৰিমাণে উপকৃত হৈছে তেন্তে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব সো আজিলৈ এইখিনিয়ে ধন্যবাদ